তার টাইগার ডে আজিৰ পৰা 12 বছৰৰ আগত আমি 12 বছৰৰ পৰাই আমি টাইগাৰ ডেটো মানি আহি আছোঁ। কিন্তু ৰাইমনাৰ অঞ্চলৰ টাইগাৰ ডে চেলিব্ৰেশ্যন কৰাৰ উদ্দেশ্যটো অলপ বেলেগ, কিয়নো এই অঞ্চলত নতুনকৈ জাগৰণ এটা আহিছে। আমাৰ অঞ্চলটো বচাবলৈ হ'লে বৰ্তমান আমাৰ যি নেশ্যনেল পাৰ্ক হিচাপে ৰাইমনাটো ঘোষণা কৰা হ'ল যোৱা বছৰে, আৰু এই 1 বছৰীয়া ৰাইমনাৰ যি বয়স, সেই বয়সৰ লগত নিৰ্ভৰ কৰি পেলাই মানুহৰ মাজত কেনেকৈ আমি উদগনি আনিব পাৰোঁ বা কেনেকৈ আমি মানুহক ইনকাৰেজ দি পেলাই সমাজখন ৰক্ষা কৰাৰ লগতে, সমাজত শান্তি কৰাৰ লগতে, উন্নতি কৰাৰ লগতে আমাৰ ৰাইমনা নেশ্যনেল পাৰ্কটো কেনেকৈ আমি বঢ়াই আনিব পাৰোঁ, এইবিলাক এনেকুৱা চিন্তাধাৰা লৈ পেলাই আজি ইণ্টাৰনেশ্যনেল বা গ্লোবেল টাইগাৰ ডেটো আমাৰ ইয়াত চেলিব্ৰেশ্যন কৰা হৈছে। দেখা গৈছে যে ছাৰ ৰাষ্ট্ৰীয় উদ্যানত সোমাব গ'লে যি ৰাস্তা ঘাট, ৰাস্তাৰ অৱস্থা যথেষ্ট শোচনীয়, সেই ক্ষেত্ৰত কেনেকুৱা ব্যৱস্থা হ'ব? এইটো শোচনীয় হ'বই নতুনটো, আৰু বৰ্তমান মই বহুত প্ৰজেক্ট কৰিছোঁ। আমাৰ শিৱসাৰৰ নিৰ্দেশ মৰ্মে ৰাইমনা নেশ্যনেল পাৰ্কটো গঢ়ি তুলিবৰ কাৰণে কনভেনশ্যনেল চেণ্টাৰ এটা ডিক্লেয়াৰ দিয়া হৈছে। খুব সোনকালে আমি 2-3 বছৰৰ ভিতৰত কনভেনশ্যনেল চেণ্টাৰটো গঢ়ি উঠিম, আৰু সেইটো পুৰণি আই বি যিটো 100 বছৰৰ বেছি পাৰ হৈ গ'ল আই বিটো, সেইটো মেৰামতি কৰিবৰ কাৰণে আকৌ তাহানিৰ নিচিনাকৈ একো চেঞ্চ নকৰাকৈ তাহানিৰ নিচিনাকৈ ৰিন'ভেট কৰি পেলাই আমি কেনেকৈ আকৰ্ষণৰ স্থলী বনাব পাৰোঁ, সেইটো চিন্তাধাৰাৰে আমাৰ আই বি ঘৰটো 3 কোটি টকাৰ আমি ৰিন'ভেশ্যনৰ কাৰণে প্ৰজেক্ট লোৱা হৈছে। ছাৰ অথনি আপুনি উল্লেখ কৰিছে যে বৰ্তমান হেৰি লৈছে, উদ্যোগ লৈ আছে, আপোনালোকেও সহায় দিব লাগিব, ৰাইজেও সজাগ এটা আহিব লাগিব, তেতিয়াহে আমি পাৰিম, নহ'লে আমাৰ মেন পাৱাৰটো বহুত কম। তেনেস্থলত কিছুমান মানে মই এনে চিকাৰীৰ কথা কোৱা নাই, কিছুমান মানুহ এনেকুৱা পলিটিকেল চিকাৰী আছে, সেই পলিটিকেল চিকাৰীয়ে মানুহক চিকাৰ কৰিবলৈ কৰি কাটিবলৈ উদগনি দিয়ে বা ইনষ্টিগেট কৰে, সেইবোৰৰ পৰাহে সাৱধান হ'বৰ কাৰণে বা বাচিবৰ কাৰণে আপোনালোকেও সজাগ হ'ব লাগিব, ৰাইজক সজাগ কৰিব লাগিব। থেংক ইউ।